ধৰমটোল আহতগুৰিৰ যি কাণ্ড আছিল, মৰেল পুলিচিঙৰ যি কাণ্ড আছিল, এই কাণ্ডই সমগ্ৰ ৰাজ্য কঁপাই গৈছিল। এই মৰেল পুলিচিঙত আক্ৰান্ত হৈছিল যি গণপহাৰ, এই গণপহাৰত গৰু চুৰি সন্দেহত আক্ৰান্ত হৈছিল, আক্ৰমণ কৰিছিল তিনিজনকৈ ব্যক্তিক। তাৰে এজন ব্যক্তি ইতিমধ্যে মৃত্যু হৈছিল, ছাদ্দাম হুছেইন নামৰ বৰবৰীৰ যিজন ব্যক্তি, সেই বৰবৰীৰ ছাদ্দাম হুছেইন নামৰ ব্যক্তিজন মৃত্যু হৈছিল। লগতে দুজন ব্যক্তি গুৰুতৰভাৱে আহত হৈ গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত ভৰ্তি হৈ আছিল চিকিৎসাৰ বাবে। তাৰ লগে লগে সেই দলটোৱে যি আক্ৰমণকাৰী যিসকল ব্যক্তি আছিল, আক্ৰমণকাৰী ব্যক্তিসকলে গৰু চুৰি সন্দেহত আবদ্ধ কৰি ৰখা যি তিনিজন ব্যক্তি, সেই তিনিজন ব্যক্তিক উদ্ধাৰৰ বাবে যোৱা মৰিগাঁও আৰক্ষীৰ যিসকল লোক আছিল, ধৰমটোল আৰক্ষীৰ যিসকল লোক আছিল, সেই ধৰমটোল আৰক্ষী আৰু মৰিগাঁৱৰ উচ্চপদস্থ আৰক্ষী বিষয়াৰ লোকসকলৰ গাড়ী আৰু তেওঁলোকক আক্ৰমণ কৰিছিল। আক্ৰমণ কৰাৰ পিছতে সমগ্ৰ ৰাজ্যৰ যি আৰক্ষী প্ৰশাসন, ৰাজ্যৰ আৰক্ষী প্ৰশাসন সষ্টম হৈ গৈছিল। আৰক্ষী ডিজিপি জি পি সিঙে সংবাদ মাধ্যমৰ জৰিয়তে মন্তব্য প্ৰকাশ কৰিছিল যে যিসকল কাল্পিত আছিল, যিসকলে আইন হাতত তুলি লৈছিল, তেওঁলোকক গ্ৰেপ্তাৰ কৰিব, তেওঁলোকক আটক কৰিব নিৰ্দেশ দিছিল, ধৰমটোল মৰিগাঁও আৰক্ষীক নিৰ্দেশ দিছিল। তাৰ পৰিপ্ৰেক্ষিতত যোৱা নিশা মৰিগাঁৱৰ তাৰ পৰিপ্ৰেক্ষিতত ধৰমটোল আৰক্ষীয়ে যোৱা নিশা পাঁচজনকৈ ব্যক্তিক আটক কৰিছিল। আটকাধীন ব্যক্তিকেইজন হৈছে আহতগুৰিৰ, বৰ আহতগুৰিৰ যোগেশ্বৰ দাস, বাবুলি দাস, অজিত দাস, কমলেশ্বৰ দাস আৰু চত্ৰসিংহ দাস। আৰু সেই ব্যক্তিকেইজনক বৰ্তমান মৰিগাঁও এই সদৰ থানাতেই তেওঁলোকক আবদ্ধ কৰি ৰাখিছে। মৰিগাঁও সদৰ থানাত তেওঁলোকক সোধপোছৰ বাবে তেওঁলোকক ইয়াতে আটক কৰি ৰাখিছে। মই মোৰ কেমেৰাৰ সতীৰ্থ সমগ্ৰ পৰিৱেশ দেখাবলৈ মই অনুৰোধ জনাইছোঁ। এনেধৰণে যি কালি মৰেল পুলিচিঙৰ ঘটনা ঘটিছিল, এই মৰেল পুলিচিঙৰ ঘটনাত এজন ব্যক্তিয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল, লগতে আৰক্ষীৰ গাড়ী ভাঙিছিল, আৰক্ষীৰ লোককো তেওঁলোকে আক্ৰমণ কৰিছিল। তাৰ পৰিপ্ৰেক্ষিতত ধৰমটোল থানাত গোচৰ ৰুজু হৈছিল। গোচৰ ৰুজু হোৱাৰ ভিত্তিত বৰ্তমান পাঁচজন লোকক মৰিগাঁও আৰক্ষীয়ে আটক কৰিছে আৰু আটকাধীন ব্যক্তিকেইজন এই মৰিগাঁও আৰক্ষী থানাতেই তেওঁলোকক বৰ্তমান সোধপোছ অব্যাহত ৰাখিছে। আমাৰ এই ঘটনাৰ সন্দৰ্ভত মৰিগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ মন্তব্য আহি পৰিছে। আমি মৰিগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ মন্তব্য মাইনীয়জনীৰ দৰ্শকসকলক আমি শুনাব বিচাৰিছোঁ। যোৱাকালি যিটো আমাৰ ঘটনা হ'ল বৰ আহতগুৰি গাঁৱৰ প্ৰধানমন্ত্ৰী থানাৰ অন্তৰ্গত, গতিকে সেইটোৰ যিটো আমাৰ কেছ ৰেজিষ্টাৰ হৈছে সেই ঘটনাটোৰ ওপৰত, আৰু আমি যোৱা ৰাতি আমি পাঁচজন লোক সেই গাঁওখনৰ পৰা আমি আটক কৰোঁ আৰু এতিয়া তদন্ত চলাই থকা হৈছে আৰু ভৱিষ্যতেও আৰু ইয়াৰ পিছতো আমি অধিক লোক আমি আটক কৰিম। গতিকে তদন্তটো এতিয়া চলি আছে, তদন্তত যি যি আওতাত আহিব তেনেধৰণৰ কাৰ্যক্ষম পুলিচে তেনেধৰণৰ কাৰ্যক্ষম ল'ব। সেইটো এটা ভিৰ আছিল, গোটেই বহুত মানুহ তাতে জড়িত আছিলে, কিন্তু তাতে কেইজনমান মানুহ যিটো পৰিচিত পৰিছিল গোটেই ঘটনাটো, গোটেইখিনি মানুহক আমি জগৰীয়া বুলি কৰিব খোজা নাই, কিন্তু কেইজনমান মানুহে গোটেই ৰাইজখিনিক পৰিচিত কৰি আছিলে আৰু ঘটনাটোৰ মানে তেনেকৈ ৰূপ দিছিলে। গতিকে আমি তেনেকুৱা যিকেইজন মেইন কাল্পিট আছে তেওঁলোকক অনুসন্ধান কৰি আছোঁ, আমি নামো পাইছোঁ তেওঁলোকক আৰু বিচাৰ খোচাৰ কৰি থকা হৈছে আৰু সোনকালে আমি কৰায়ত্ব কৰিব পাৰিম। তদন্তত গোটেইখিনি বস্তু ওলাব, যিটো আচল পিকচাৰ, আচল ঘটনা যিটো হৈছিলে, তেওঁলোক বৰচুৰ আছিলে না যিকেইজন তেওঁলোকৰ আটক কৰি ৰাখিছিল বা এজন মৃত্যু হ'ল, গতিকে তেওঁলোক প্ৰকৃততে গৰুচুৰ আছিল নে কি আছিল, গোটেইখিনি তদন্তৰ আওতাত ওলাব আৰু যিটো সত্য সেইটো তদন্তৰ আওতাত ওলাব, আমি তেনেকৈ ধৰণৰ একশ্যন ল'ম। গোটেইখিনি এতিয়া তদন্ত চলি আছে, গতিকে আমি গোটেই কথাখিনি আমি এতিয়া ক'ব নোৱাৰিম, তদন্তৰ পিছত আমি গোটেইখিনি আমি সংবাদ মাধ্যমত জনাওঁ হ'ব। আৰু আপোনালোকৰ আৰু আৰু মানুহ আছে, এই পাঁচজন ধৰিছোঁ আমি যোৱাকালি, আৰু কিছুমান মানুহ পলাতক হিচাপেও আছে আৰু তদন্ত বাকী মানুহখিনিও ওলাব, যি যি জড়িত আছিল সেই মানুহখিনিও আমি আটক কৰা হ'ব। স্থানীয় কিছু অভিযোগ আছে যে ভিডিপিও এই ক্ষেত্ৰত যথেষ্টখিনি মানে লোৱা আছে। ভিডিপি এটা মানে স্বেচ্ছামূলক সংগঠন হয়, আমি সেইটোক আমি বল প্ৰয়োগ কৰি কাৰ্যত কামত লগাব নোৱাৰোঁ, তেওঁলোকে স্বেচ্ছাসেৱী মানে সন্থা হিচাপে মানে পুলিচক সহায় কৰে, গতিকে ভিডিপিৰ তেনেকৈ আমি অভিযোগ পোৱা নাই। যদি ভিডিপি যদি অভিযুক্ত আছে তেতিয়াহ'লে তদন্তত ওলাব, গোটেইখিনি আমি তেনেধৰণৰ তেওঁলোকৰ ওপৰত একশ্যন লোৱা হ'ব।